তো হয় গাইজ ওয়েলকাম ব্যাক টু দ্য আনাদার ভিডিও। সো বন্ধুসকল যিসমূহ ছাত্ৰ ছাত্ৰী এবাৰ BA BCom BSc 6 সেমিষ্টাৰত পঢ়িছে সেইসমূহ ছাত্ৰ ছাত্ৰীয়ে বহুত কমেণ্ট কৰি আছিল যে ৰুটিন কেতিয়া আহিব। সো ফাইনেলি আহি গ'ল ৰুটিনটো। আজি গুৱাহাটী ইউনিভাৰ্চিটিৰ ফালৰ পৰা ৰুটিনখন হেৰি কৰিছে, পাব্লিছ কৰিছে। সো বন্ধুসকল আহক আমি ৰুটিনখন চাই লওঁ যে কেই তাৰিখৰ পৰা এক্সামসমূহ আৰম্ভ হ'ব। সো ৰুটিনখন এতে চাওক, মই ওলাইছোঁ। সো ফাইনালি বন্ধুসকল এ চাওক আপোনালোকৰ ওচৰত এতে মই ৰুটিনখন ওলাইছোঁ। সো ইয়াতে প্ৰথমে দিয়া আছে BA BSc 6 সেমিষ্টাৰত এক্সামিনেশ্যন 2020 ৰিভাইজ প্ৰগ্ৰাম। সো ইয়াতে আপোনালোকৰ যি BA আৰু BScৰ ষ্টুডেণ্ট আছে 6 সেমিষ্টাৰত সেইসমূহ ছাত্ৰ ছাত্ৰীৰ যি এক্সাম সেই এক্সামসমূহ আৰম্ভ হ'ব 29 ছেপ্টেম্বৰৰ পৰা। সো আপোনালোকে বি ৰেডি। আৰু ইয়াতে টাইম শিডিউলটো ইয়াতে দিয়া আছে 9 AM to 11 AM। সো 2 ঘণ্টা আপোনালোকৰ এক্সাম হ'ব। আৰু আপোনালোকক আগতে কৈছোঁ যে আপোনালোকৰ এক্সামসমূহ 50 মাৰ্কৰ হ'ব। আৰু তাৰপিছত দিয়া আছে 12 noon to 2 PM। সো এনেকুৱা টাইম শিডিউলটো দিয়া আছে। আৰু তাৰপিছত ইয়াতে তলফালে স্ক্ৰল কৰিলে চাব পাৰিব যে ইয়াতে BComৰ কাৰণে দিয়া আছে। সো BComৰটো আপোনালোকে ইয়াতে চাওক যে BComৰ যিসমূহ ছাত্ৰ ছাত্ৰীয়ে 6 সেমিষ্টাৰত পঢ়িছে সেইসমূহ ছাত্ৰ ছাত্ৰী এক্সামসমূহ 8 তাৰিখ 10 মাহ 2020 পৰা আপোনালোকৰ এক্সামসমূহ আৰম্ভ হ'ব। আৰু এটা দুখৰ কথা যে ইয়াতে এৰিয়াৰৰ যি হেৰি আছিল ছাত্ৰ ছাত্ৰী আছিল সেই ছাত্ৰ ছাত্ৰীৰ বাবে কোনো ধৰণৰ ইয়াতে মেনশ্যন কৰা নাই। সো দেখা গ'ল যে এৰিয়াৰৰ এক্সামটো ইহঁতৰ লগত নহয় চাগে, অৰ্থাৎ ৰেগুলাৰৰ লগত এৰিয়াৰৰ এক্সামটো নহ'ব চাগে। তো বন্ধুসকল এই আছিল আপোনালোকৰ ৰুটিনখন। সো এতিয়া ৰুটিনখন কেনেকৈ ডাউনলোড কৰিব সেইটো কথা আপোনালোকক কৈ দিছোঁ যে ৰুটিনখন ডাউনলোড কৰাৰ ক্ষেত্ৰত মোৰ ভিডিঅ'টোৰ ডেছক্ৰিপশ্যনত আপোনালোকে লিংক পাব। প্ৰথম লিংক সেইটোত ক্লিক কৰিলে আপোনালোকে ডাউনলোড কৰিব পাৰিব। আৰু তাতে মই দুটা লিংক দিম, এটা হৈছে মোৰ ড্ৰাইভৰ পৰা আৰু এটা হৈছে গুৱাহাটী ইউনিভাৰ্চিটিৰ ফালৰ পৰা। সো ড্ৰাইভৰ পৰা যদি ডাউনলোড কৰে বেছি ইজি হ'ব। সো আপোনালোকে যোনটোৰ পৰা ইচ্ছা সেইটোৰ পৰা আপোনালোকে ডাউনলোডটো কৰি ল'ব। তো বন্ধুসকল বহুতেই মানে কমেণ্ট কৰি আছিল যে দাদা ৰুটিন কেতিয়া আহিব, ৰুটিন কেইদিনৰ পৰা আহিব। মানে মই আজিও কিছুমানক ৰিপ্লাই দিছিলোঁ যে 2-3 দিনৰ ভিতৰত আহিব। সো ফাইনেলি আজি আহি গ'ল। আৰু মিষ্টি আছম ইউটিউব চেনেলৰ তৰফৰ পৰা আপোনালোকক সকলোকে অৰ্থাৎ BA BCom BSc যিসমূহ ছাত্ৰ ছাত্ৰী আছে সকলোকে বেষ্ট অফ লাক। আপোনালোকৰ এক্সামটো যাতে ভালে হয়। আৰু যদি মিষ্টি আছম ইউটিউব চেনেলত নতুন আহিছে তেতিয়াহ'লে ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। সো বন্ধুসকল আজিলৈকে নাই, বাই, জয় অসম।